2 সেপ্টেম্বর দিনের 11:50 ভারতের প্রথম তো সূর্য অভিযান আদিত্য L1 উৎক্ষেপণ করা হয়েছে। এতিয়া আদিত্য L1 মহাকাশত আছে আর লাহে লাহে 15 লাখ কিলোমিটার অতিক্রম করে এটা নির্দিষ্ট ঠাইত গৈ পায়। আদিত্য L1 চারিটামান মাহর অন্তত সূর্যটো মহাকাশৰ পৰা স্পেসৰ পৰা অধ্যয়ন কৰিবলৈ সাজু হৈছে। কিন্তু জানেনে আৰম্ভণিৰে পৰা অৰ্থাৎ এই মিশনটো কেনেকৈ আৰম্ভ কৰিব পাৰি, কেনেকৈ মিশনটোৱে গ্ৰীণ সিগনেল লাভ কৰিলে আৰু অৱশেষত উৎক্ষেপণলৈকে প্ৰায় 20 বছৰ জোৰা এটা যাত্ৰা। এই যাত্ৰাটোৰ বিষয়ে আপোনালোকক কিছু কবলৈ বিচাৰিছো এই মুহূৰ্তত। লগতে আৰু এটা কথা যে আদিত্য L1ৰ সৈতে আছে চন্দ্ৰযানৰো এটা সম্পৰ্ক, এটা কানেকচন আছে চন্দ্ৰযানৰ সৈতে, যি আদিত্য L1ে সেই কানেকচন ভালদৰে আমাক বুজাই তুলিব পাৰিব। আৰু লগতে জানেনে আদিত্য L1ৰ কানেকচন এটা আছে চন্দ্ৰযানৰ সৈতে, সেই কানেকচন কি সেইখিনি কথাও আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ। আৰু আদিত্য L1ৰ কথা, এই যি উৎক্ষেপণ হ'ল, এই সুদীৰ্ঘ এটা 20 বছৰৰ যাত্ৰা, প্ৰফেচাৰ জগদেৱ সিং তেখেত আদিত্য L1ৰ প্ৰথম সেই তেতিয়া প্ৰিন্সিপাল ইনভেষ্টিগেটৰ আছিল, বৰ্তমান তেওঁ ৰিটায়াৰ, তেওঁ অৱসৰপ্ৰাপ্ত এগৰাকী ছাইণ্টিষ্ট। তেখেতৰ ভাষাৰে মিশন ইম্পসিবলৰ পৰা মিশন পচিবলৰ এটা অনন্য এটা উদাহৰণ এটা যাত্ৰা, ইয়াৰ 20 বছৰীয়া যাত্ৰা। এতিয়া বিস্তৃত কথাখিনি আপোনালোকৰ বাবে লৈ আহিছোঁ। প্ৰফেচাৰ জগদেৱ সিঙৰ মতে সেই 20 বছৰ আগত তেতিয়া যদি কোনোবা ছাইণ্টিষ্ট এগৰাকীয়ে কৈছিলে যে আমি সূৰ্যলৈ এখন যান পঠিয়াম, মহাকাশলৈ যান পঠিয়াই সূৰ্যক আমি ভালদৰে অধ্যয়ন কৰিম, সেয়া এটা সপোন সপোন লগা এটা কথা আছিল। সপোন সপোন অৰ্থাৎ ছাইণ্টিষ্টে ভাবিছিল, কিন্তু সেই সপোনটো যে বাস্তৱায়িত হৈ এখন এদিন স্পেচক্ৰাফ্ট এখন নিৰ্মাণ হ'ব আৰু সেই স্পেচক্ৰাফ্টখন উৰিব, সেই গোটেই বিষয়টো আচলতে এটা সপোনৰ দৰেই আছিল, সপোনতকৈ কোনো ধৰণৰ কম নাছিল। কিয়নো এই যানখন বনোৱাৰ পূৰ্বে এই যানখনে যাতে গ্ৰীণ ছিগনেল লাভ কৰে, মেনেজমেণ্ট কমিটিক সেয়া কনভিন্স কৰাৰ পৰা এটা দীঘলীয়া প্ৰচেছৰ মাজেৰে ছাইণ্টিষ্টসকলে তেওঁলোকে এটা দীঘলীয়া প্ৰচেছ এটা পৰ্যায় এটা তেওঁলোকে পাৰ কৰিবলগীয়া হৈছে। এতিয়া আহিছোঁ 2008 চনৰ সেই দিনটোলৈকে বা সেই সময়খিনিলৈকে যেতিয়া আদিত্য L1ৰ আৰম্ভণি এটা হৈছিল বুলি আমি ক'ব পাৰোঁ। 2008 চন, তেতিয়া আমাৰ দেশৰ পৰিৱেশ পৃথক আছিলে, দেশৰ অৰ্থনীতিৰ পৰা আমাৰ ইছৰোৰ যিখিনি তেওঁলোকৰ বিজ্ঞানীৰ কাম কাজ, এই গোটেইখিনিতে আমি পূৰ্বৰ কিছু কথা, 2008 চনৰ কিছু কথা স্বাভাৱিকতে সেইখিনি পৃথক হ'ব। 2008 চনৰ কথা, তেতিয়া আমাৰ চন্দ্ৰ মিছনে তেতিয়াও পাখি মেলা নাই বা আমাৰ চন্দ্ৰযানখনে তেতিয়া উৰা মৰা নাই। চন্দ্ৰযান যিখন প্ৰথমখন চন্দ্ৰযান সেয়া লঞ্চ হৈছিলে, উৎক্ষেপণ হৈছিলে অক্টোবৰ মাহত 2008 চনত। কিন্তু তাৰ কেইটামান মাহ পূৰ্বে অৰ্থাৎ সেই বছৰটোৰে 2008 চনৰে জানুৱাৰী মাহত স্পেচ ৰিচাৰ্চৰ বাবে যিখন এডভাইজৰী কমিটি আছে, সেই এডভাইজৰী কমিটিয়ে আদিত্যক অৰ্থাৎ সূৰ্যক অধ্যয়ন কৰিবলৈ লোৱা এই বিশেষ যানখনৰ বাবে গ্ৰীণ ছিগনেল, সেউজ সংকেত দিছিল। আৰু তাৰ পৰাই ক'বলৈ গ'লে এক প্ৰকাৰ এই অভিযানৰ আৰম্ভণি হৈছিল সেউজ সংকেত পোৱাৰ লগে লগে। আৰু কৈছোঁৱে ইতিমধ্যে প্ৰফেচাৰ জগদেৱ সিঙৰ মতে এয়া মিশ্যন ইম্পচিবলৰ পৰা মিশ্যন পচিবলৰ এটা যাত্ৰা। আদিত্য L1ৰ সফল উৎক্ষেপণৰ পিছত তেওঁ মন্তব্য কৰিছে যে সেই তেতিয়া আজিৰ পৰা 20 বছৰ পূৰ্বে কাৰোবাক যদি আমি মান্তি কৰাব লাগে যে এনেকুৱাকৈ আমি এখন যান তৈয়াৰ কৰি আমি প্ৰেৰণ কৰিম, সেইটোৱে আচলতে যথেষ্ট প্ৰত্যাহ্বানমূলক আছিলে, সেয়া এক প্ৰকাৰ মিশ্যন ইম্পচিবলতকৈ কোনো কম নাছিল। কিন্তু তাৰপিছত সকলোকে মান্তি কৰোৱাই, সকলোকে তাৰপিছত অসংখ্য ছাইণ্টিফিক ডেটাবেছ, বহুখিনি পৰীক্ষা নিৰীক্ষাৰ অন্তত অৱশেষত আদিত্য L1ে সফলভাৱে ইতিমধ্যে উৎক্ষেপণ কৰা হৈছে, সফল যাত্ৰা আৰম্ভ আদিত্য L1ে কৰিছে। কিন্তু ইতিমধ্যে কৈছোঁ আৰম্ভণিতে যে চন্দ্ৰযান, প্ৰথমখন চন্দ্ৰযানৰ সৈতে এই আদিত্য L1ৰ এটা কানেকচন হৈছে। জানেনে যে আমাৰ প্ৰথমখন চন্দ্ৰযানে প্ৰিমেচাৰলি বা ক'বলৈ গ'লে সময়তকৈ পূৰ্বেই নিজৰ অভিযান সামৰিছিলে, সেয়া আছিল 2008 চনৰ কথা। অক্টোবৰ মাহত চন্দ্ৰযান প্ৰথমখন আমাৰ দেশৰ পৰা ইছৰোৱে উৎক্ষেপণ কৰিছিল, শ্ৰীহৰিকোটাৰ পৰা উৎক্ষেপণ হৈছিল। আমাৰ দেশৰ বাবে সেয়া এটা, আমাৰ স্পেচ ছায়েন্সৰ বাবে সেয়া এটা মাইলৰ খুঁটি আছিলে। আৰু সেই চন্দ্ৰযানখনক দুবছৰৰ বাবে কাৰ্যক্ষম কৰি ৰখাটোৱে মূল উদ্দেশ্য আছিল প্ৰথমে আমাৰ বিজ্ঞানীসকলৰ বা ইছৰোৰ। কিন্তু জানেনে যে সেয়া এবছৰ নহওঁতেই 2009 চনৰ আগষ্ট মাহত এটা সময়ত যোগাযোগ বিচ্ছিন্ন হৈ পৰিল আমাৰ সেই ছেটেলাইটৰ সৈতে বা আমাৰ সেই যানখনৰ সৈতে, আৰু সেই মিছনটো তাতে এব্ৰাপলি বা ক'বলৈ গ'লে সময়তকৈ পূৰ্বে আমাৰ সেই মিছনটোৰ অন্ত পৰিছিল। এতিয়া কানেকচনটো এয়া
যে আদিত্যে এলওয়ানৰ পৰা পোৱা যিখিনি তথ্য সেই তথ্যখিনিয়ে আমাক অধিক ভালদৰে বুজিবলৈ চেষ্টা কৰিব যে সোলাৰ ৰেডিয়েশ্যনৰ বাবে সেই যানখন চন্দ্ৰযানখন প্ৰথমখন চন্দ্ৰযান কাম কৰিবলৈ বন্ধ কৰি দিছিল নেকি বা সেই সোলাৰ ৰেডিয়েশ্যনৰ পৰা প্ৰভাৱৰ ফলতে সেই কমিউনিকেশ্যন যোগাযোগ আমাৰ চন্দ্ৰযানখনৰ হৈতে বিচ্ছিন্ন হৈ পৰিছিল নেকি এইখিনি কথা আমি আৰু অধিক ভালদৰে জানিবলৈ পাৰিম যেতিয়া আদিত্য এলওয়ানে নিজৰ অভিযান সফলভাৱে নিজৰ অভিযানক এটা সফল ৰূপ দিবলৈ সক্ষম হ'ব প্রফেসর জগদেব সিং তেও কইছে ইতিমধ্যে যে তেও সেই আদিত্য এলওয়ানৰ প্রথম পৰ্যায়ৰ সেইখিনি তেতিয়া তেও প্রিন্সিপাল ইনভেস্টিগেটৰ গৰাকী আছিল তেও কৈছে যে প্ৰথমে মেনেজমেণ্টক কনভিন্স কৰিবলগীয়া হৈছিল যে এটা মিশন তেওঁলোকে কৰিব আৰু তাৰ পিছত অসংখ্য হিচাপ নিকাশ আৰু জানেনে এটা ভাল এটা ফাণ্ডৰ এটা টকা এটা পুঁজি এটাৰ প্ৰয়োজন হয় এনেকুৱা ধৰণৰ এটা স্পেচ মিছনৰ বাবে যদিও বা আমি পশ্চিমীয়া দেশসমূহতকৈ তুলনামূলকভাৱে বহু কম খৰচত আমি এই যান পঠিয়াবলৈ সক্ষম হৈছোঁ আমাৰ ইছৰোৰ বিজ্ঞানী সেই এটা চমক দিবলৈ সক্ষম হৈছে কিন্তু 20 বছৰ পূৰ্বৰ সময়ছোৱাখিনিত কথা নিশ্চয়কৈ কিছু পৃথক আছিল আৰু সেইখিনি কথাকে প্ৰফেচাৰ সিঙে ক'বলৈ গৈ তেওঁ উল্লেখ কৰিছে যে প্ৰথম পৰ্যায়ত তেওঁলোকে সকলোকে বুজালে যে আমাক এটা সোলাৰ মিশন এটা প্ৰয়োজন আছে আৰু তাৰ পিছত এতিয়া পৰৱৰ্তী ষ্টেজটো আহি পৰিছিল সেই যানখন সেই স্পেচ ক্ৰাফ্টখন নিৰ্মাণ কৰাটো তেওঁলোকে এনেকুৱা ধৰণৰো আচলতে সন্মুখীন হৈছিল প্ৰশ্নৰ যে যেতিয়া আমি সূৰ্যটোক পৃথিৱীত থাকিয়ে আমি অধ্যয়ন কৰিব পাৰোঁ এটা বিশেষ মিশন লৈ মহাকাশলৈ যান এখন পঠিয়াই সূৰ্যটোক অধ্যয়ন কৰাৰ এনে কি প্ৰয়োজনীয়তা আছে সেই কামটোতো আমি পৃথিৱীৰ পৰাই কৰিব পাৰোঁ তেনেকুৱা ধৰণৰ প্ৰশ্নৰ আমাৰ ছাইণ্টিষ্টসকলো সন্মুখীন হৈছিল কিন্তু আমাৰ বিজ্ঞানীসকল বিশেষকৈ ইণ্ডিয়ান ইনষ্টিটিউট অফ এষ্ট্ৰফিজিক্সৰ যিসকল বিজ্ঞানী তেওঁলোকে এই যানখন পঠিয়াবলৈ বা তেওঁলোকে এক যান তৈয়াৰ কৰি এখন স্পেচ ক্ৰাফ্ট তৈয়াৰ কৰি মহাকাশলৈ পঠিয়াবলৈ তেওঁলোক এক প্ৰকাৰ যেন বদ্ধপৰিকৰ হৈ পৰিছিল আৰু তেওঁলোকৰ সেই কঠোৰ পৰিশ্ৰম তেওঁলোকৰ সেই একাগ্ৰতা তেওঁলোকে যে তেওঁলোকৰ জীৱনৰ সেই বহুমূলীয়া সময়খিনি এই মিছনটোক দিছে তাৰ পৰিপ্ৰেক্ষিতত আদিত্য এলওয়ানক উৎক্ষেপণ কৰিব পৰা গৈছে বা আদিত্য এলওয়ানে এটা সফল এটা ৰূপ ল'লে আৰু তেওঁলোকৰ যি সেই কঠোৰ পৰিশ্ৰম তেওঁলোকে জীৱনৰ বহুমূলীয়া সময় তেওঁলোকে বিজ্ঞানক দিছে তেওঁলোকৰ একাগ্ৰতা ইয়াৰ পৰিপ্ৰেক্ষিততে আজি ইমান বছৰৰ অন্তত আদিত্য এলওয়ানে এটা সফল ৰূপ পালে উৎক্ষেপণ সফলতাৰে হৈছে কথাতে কয় নহয় জানো যে সপোন এটা সাকাৰ হোৱাৰ দৰে আৰু সেই সপোনে পাখি মেলিছিল সেই 2008 চনৰ পৰা আমাৰ বিজ্ঞানীসকলে অহৰহ তাৰ পিছত তেওঁলোকে কষ্ট কৰি গৈছিল আদিত্য এলওয়ান এই প্ৰজেক্টটোৰ বাবে আৰু ডাঙৰ বা বিশেষ খবৰটো হ'ল যে যেতিয়া আমাৰ আৰ্লি 2000s বা 2000 চনৰ সেই পূৰ্বৰ সেই বছৰকেইটা 2001-2002 এনেকুৱা ধৰণৰ যেতিয়া সময়খিনিত আমাৰ দেশৰ বিজ্ঞানীসকলে এটা তেওঁলোকে অনুভৱ কৰিছিল যে সূৰ্যটোক আৰু অধিক ভালদৰে আমি অধ্যয়ন কৰিবলৈ প্ৰয়োজন আছে সেইখিনি কথাৰ বাবে প্ৰথম তেওঁলোকে এটা কৰোনাগ্ৰাফ এক কৰোনাগ্ৰাফৰ জৰিয়তে সূৰ্যৰ কৰোনাটোক তেওঁলোকে আৰু অধিক ভালদৰে বুজিবলৈ চেষ্টা কৰিছিল সূৰ্যৰ পৃষ্ঠৰ যি টেম্পাৰেচাৰ সেয়া হৈছে 6000 ডিগ্ৰী চেলচিয়াছ আৰু সূৰ্যৰ পৃষ্ঠৰ টেম্পাৰেচাৰতকৈ সূৰ্যৰ যিটো কৰোনা হৈছে সূৰ্যৰ বায়ুমণ্ডলৰ বা সূৰ্যৰ এটমস্ফিয়াৰ আটাইতকৈ বাহিৰ ভাগটো যি কেইবা কিলোমিটাৰ ধৰি বিস্তৃত হৈ আছে সেই সূৰ্যৰ কৰোনাটোৰ তাপমাত্ৰা বহু গুণে বেছি এতিয়া সেই কাৰণটো কি সেইখিনি জানিবলৈ কৰোনাক ষ্টাডি কৰিবলৈ প্ৰয়োজনীয়তা আছিল আৰু এই কৰোনা আমি কেতিয়া ষ্টাডি কৰিব পাৰোঁ যেতিয়া সূৰ্যগ্ৰহণ হয় সূৰ্যৰ চাৰিওফালে দেখা যিখিনি এটমস্ফিয়াৰ সূৰ্যৰ সেইখিনি কৰোনা বুলি কোৱা হয় সেই সূৰ্যগ্ৰহণৰ সময়ছোৱাখিনি খুব কম এটা সময় সেই গ্ৰহণ হোৱাৰ লগে লগে যিসকল বিশেষজ্ঞ যিসকল ছ'লাৰ ছাইণ্টিষ্ট তেওঁলোকে সূৰ্যটোক অধ্যয়ন কৰে সূৰ্যটোক ৰিচাৰ্চ কৰে সূৰ্যটোক লৈ সেই ছাইণ্টিষ্টসকলে তেওঁলোকৰ টেলিস্কোপ লৈ তেওঁলোকৰ যন্ত্ৰপাতি লৈ দৌৰিবলগীয়া হৈছিল এনেকুৱা এডোখৰ নিৰ্দিষ্ট স্থানলৈকে য'ত তেওঁলোকে সূৰ্যটোক ভালদৰে অধ্যয়ন কৰিব পাৰিছিলে বা অধ্যয়ন কৰিবলৈ তেওঁলোকে সক্ষম হৈছিলে আৰু কিন্তু সেই সময়ছোৱাখিনি খুব কম আছিল যিহেতু গ্ৰহণ বৰ বেছি দীঘলীয়া এটা পৰিঘটনা এটা নহয় আৰু তেতিয়া এটা কৰোনাগ্ৰাফৰ তেওঁলোকক প্ৰয়োজন হৈছিল পোনপ্ৰথমে যি কনচেপ্টটো আছিলে সেয়া আছিলে যে এক আমি স্পেচ বেছড টেলিস্কোপ এটা তৈয়াৰ কৰা হ'ব আৰু পোনপ্ৰথমে আদিত্য এলওয়ানৰ ধাৰণাটো কেনেকুৱা আছিল জানেনে আদিত্য এলওয়ানৰ ধাৰণাটো আছিলে এনেকুৱা এটা ছেটেলাইটৰ ধাৰণা যি 400 কিলোৰ এটা ছেটেলাইট য'ত কৰোনাগ্ৰাফ থাকিব আৰু সি পৃথিৱীৰ স্পেচত থাকিব সি পৃথিৱীৰ চাৰিওকাষে ঘূৰিব আৰু তাৰ পিছত মহাকাশৰ পৰা অৰ্থাৎ সূৰ্যটোক অধ্যয়ন কৰিব এই 15 লাখ কিলোমিটাৰ দূৰলৈ পঠিয়াই এই ষ্টাডি কৰা সেইখিনি চিন্তা তেতিয়া কৰা বিশেষ ধৰণে হোৱা নাছিল আৰম্ভণিটো এই 400 কিলোৰ এটা স্পেচ ক্ৰাফ্ট বা এক ছেটেলাইটৰ জৰিয়তে হৈছিল
আদিত্য এলওয়ানৰ হে দিঘলিয়া যাত্ৰাৰ কথা ইতিমধ্যে মাঝে মাঝে কৈ গৈছো দিঘলিয়া একা পৰ্যায় পাৰ কৰিছে কিন্তু জানে নে যে স্পেস টেকনোলজিৰ হৈতে আপুনি মই যি মোবাইল ফোন ব্যৱহাৰ কৰো এই মোবাইল ফোন বা মেডিকেল গেজেটসমূহ এই এটা কানেকচন আছে এটা এটা যুগসূত্ৰ এটা আছে আৰু সেইখিনি কেনেকুৱা যে স্পেস টেকনোলজি যি ধৰণৰ সামগ্ৰী ব্যৱহাৰ হয় খুব লাইট ৱেট সামগ্ৰী আৰু খুব টাফ এই সামগ্ৰী কিয়নো এটা দিঘলিয়া পৰ্যায় এটা বায়ুমণ্ডল পাৰ হৈ গৈ স্পেচত ৰয়গৈ তেনেকুৱা ধৰণৰ সামগ্ৰীৰ প্ৰয়োজনীয়তা কবলৈ গলে আমি গাড়ীখনত ব্যৱহাৰ কৰা টেকন'লজিৰো কানেকশ্যন আছে আমাৰ এই স্পেচ টেকন'লজিৰ সৈতে এই গোটেইখিনি ইণ্টাৰকানেক্টেড হয় আৰু যি ধৰণে আমি স্পেচ টেকন'লজি আমি ডেভেলপ কৰিম তাত উন্নয়ন হ'ব একেধৰণে আন আন ক্ষেত্ৰসমূহতো আৰু উন্নয়ন আমি দেখি গৈ থাকিম একেধৰণে কমিউনিকেশ্যন আজি ছেটেলাইটৰ ওপৰত গোটেইখিনি নিৰ্ভৰশীল আমি মোবাইল ফোনে যি ধৰণে আমি মোবাইল ফোনেৰে ইজনে আনজনক কথা পাতোঁ সেই গোটেইখিনি আচলতে কমিউনিকেশ্যন ছেটেলাইটৰ ওপৰত গোটেইবোৰ নিৰ্ভৰশীল হৈ আছে আৰু এনেকৈ বিভিন্ন ধৰণৰ পৰ্যায় বিভিন্ন ধৰণৰ কথা ইয়াত বিভিন্ন ধৰণৰ দিশ চাই এই বিশেষ যানখন তৈয়াৰ কৰা হৈছিল আৰু যি যানখনে এতিয়া অধিকভাৱে এই বিষয়টোৰ ওপৰত অধ্যয়ন কৰিবলৈ চেষ্টা কৰিব যে সূৰ্যৰ পৃষ্ঠৰ পৰা যি চাৰ্জড পাৰ্টিকলছ কিছু নিৰ্গত হয় কিছু চাৰ্জড পাৰ্টিকেল ওলায় আৰু কেতিয়াবা এদিনত যদি 3 বা 2 CME কৰোনেল মাছ ইজেকশ্যন সাধাৰণ ঘটনা কিন্তু কেতিয়াবা সেই সংখ্যাটো একো একোটা দিনত 10ৰ পৰা 12 পৰ্যন্ত হ'ব পাৰে যি কেতিয়াবা পৃথিৱীত আহি তেনেকুৱা ধৰণৰ সৌৰ ধুমুহাই পৃথিৱীত বিশেষ ধৰণে ক্ষতিগ্ৰস্ত কৰিব পাৰে পৃথিৱীত ক্ষতিগ্ৰস্ত কৰা অৰ্থাৎ আমাৰ ছেটেলাইটসমূহ ক্ষতিগ্ৰস্ত কৰিব পাৰে জানে যে হাজাৰ হাজাৰ ছেটেলাইট আমাৰ পৃথিৱীৰ চাৰিওফালে ঘূৰি আছে সেই ছেটেলাইটসমূহ জিঅ' কমিউনিকেশ্যন ছেটেলাইট বা সেই ছেটেলাইটসমূহ নেভিগেশ্যন ছেটেলাইট আৰু সেই ছেটেলাইটসমূহৰ দ্বাৰা আমি বহুখিনি তথ্য আমি অহৰহ পৃথিৱীত ইজনে আনজনৰ সৈতে যোগাযোগত থাকিব পাৰোঁ আমি অহৰহ আমি তথ্য পাতিবোৰ পাই আছোঁ কিন্তু সেই ছ'লাৰ ৰেডিয়েশ্যনৰ ফলত যদি ছেটেলাইটত কেতিয়াবা কিবা প্ৰভাৱ পৰে তেনেহ'লে ছেটেলাইট ড্যামেজ হওয়া মানে আমার যোগাযোগ ব্যবস্থাও বিঘ্নিত হওয়া তেনে পরিপ্রেক্ষিত আমার এই মিশনটি আদিত্য এল1-এ সেই বিষয়টির উপর সোলার স্টর্ম কেনেকৈ সৃষ্টি হয় সেই বিষয়খিনি অধ্যয়ন করব আর ইয়াতে বহুখিনি কথা ইয়ার উপরতে নির্ভর হয়ে আছে আৰু আদিত্য এল1-ৰ যি মূল যন্ত্ৰটো VELC সেই মূল যন্ত্ৰটোৱে এই ধৰণৰ কিছু ছ'লাৰ ষ্টৰ্ম কৰোনেল মাছ ইজেকশ্যন এইবোৰ অধ্যয়ন কৰিব আৰু এইখিনি অধ্যয়ন কৰি পোৱা তথ্য মতে আমি হয়তো আৰু ভালদৰে জানিবলৈ সক্ষম হ'ম যে আমাৰ চন্দ্ৰযান প্ৰথমখন চন্দ্ৰযান কিয় হঠাৎ বিকল হৈ পৰিছে এয়া ধাৰণা কৰা তেতিয়া এনেকুৱা হৈছিলে যে সেই চন্দ্ৰযানখনৰ ৰেডিয়েশ্যনৰ ফলত সূৰ্যৰ পৰা অহা ৰশ্মিৰ ফলতে বা হঠাৎ অহা বেছি ৰেডিয়েশ্যনৰ ফলতে সেই চন্দ্ৰযানখন আচলতে কাম কৰিবলৈ বা যোগাযোগ সেই চন্দ্ৰযানৰ সৈতে আমাৰ বিচ্ছিন্ন হৈ পৰিছিল নেকি তেনেকুৱা ধাৰণা এটাও এটা সময়ত কৰা হৈছিলে আৰু সেই ধাৰণাখিনিকে আমি আৰু অধিক ভালদৰে বুজিবলৈ পাৰিম যদি তেনেকুৱা হৈছিল কিয় হৈছিল এইখিনি কথাই উদঘাটন কৰিবলৈ গৈ আছে আদিত্য এল1-এ সুদীৰ্ঘ এটা জাৰ্ণি এটা দীঘলীয়া এটা যাত্ৰা 20 বছৰমানৰ এটা দীঘলীয়া যাত্ৰা সেয়া কম সময় নহয় ইতিমধ্যে এগৰাকী জ্যেষ্ঠ তেওঁ বিজ্ঞানী এগৰাকীয়ে কৈছে যে সেয়া মিশন ইম্পচিবলৰ পৰা মিশন পচিবল হোৱাৰ এটা যাত্ৰা এতিয়া আমি সকলোৱে এয়াই আশা কৰিছোঁ যে এই মিশন সফল হওক আদিত্য এল1-এ বিভিন্ন তথ্য পাতি সূৰ্য সম্পৰ্কে জানিবলৈ যত্ন কৰি আমাৰ বিজ্ঞানীসকললৈ প্ৰেৰণ কৰক যাতে আমি আৰু অধিক স্পেচ টেকন'লজি ডেভেলপ কৰিব পাৰোঁ যাতে নতুন নতুন কথা আৰু আমি সূৰ্যটোক লৈ উদঘাটন কৰি থাকিব পাৰোঁ